গুড মৰ্ণিং নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ কালি ৰাতি খুব ধুমুহা বৰষুণ আহিছিল চাওক কি কৰিলে মোৰ গোটেই বেলকনিখন নষ্ট কৰি পেলালে লেতেৰা হৈ গ'ল এইবোৰ চাওক সিহঁতো পানী জমা হৈ গৈছে শিল বৰষুণ দিলে কালি আৰু মাঘৰ বিহুৰ সময়তনো বাৰু বৰষুণ আহেনে সব ধ্বংস কৰি পেলালে এইবোৰ এইবোৰ এতিয়া চাফা কৰি লওঁ কিমান ডাঙৰ কাম হয় কাইলৈ উৰুকা কিমানখিনি বনাবও আছে কিবা যোগাৰো কৰিব আছে তাতে আকৌ এইবোৰ আহিলে বহাগ বিহুৰ সময়ত বৰদিলা অহাৰ নিচিনা হৈ গ'ল কালি ঠিক আছে উপায়টো নাই কৰিবই লাগিব আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাই থাকিব আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব গতিকে চাই থাকিব আৰু সেইখিনি চাফা কৰিম অকণ দেৰিকৈ তাৰ আগতে উলিয়াই থৈছোঁ বীজৰ পৰা পিঠাগুড়ি আৰু গুড়ৰ বেটাৰখিনি ঠাণ্ডা হ'ব মানে ঠাণ্ডা হৈ আছে যে বহুত আৰু এইখিনি নাৰিকল এইখিনিও আজি মানে এইফাল লাড়ু বনাব লাগিব লাড়ু আৰু মানে চুজি মিক্স কৰি বনাম আৰু ৰাতিপুৱা যিহেতু হৈছে বেছি দেৰি হোৱা নাই উঠিছোঁহে অকণমান আগতে গতিকে চাহকাপ খাই লওঁ আৰু যিহেতু কালি লাড়ু আৰু বনাই থৈছোঁ লাড়ুৰ লগতে খুৰমা বনাই থৈছোঁ গতিকে ৰাতিপুৱা চাহকাপ সোনকালে খাই লওঁ তাৰপিছত বাকীখিনি কাম হ'ব গতিকে এতিয়া ৰাতিপুৱা চাহ বনাওঁ আৰু আজি কি কি যোগাৰ কৰোঁ সেইখিনি অকণমান দেখুৱাই যাম আৰু আপোনালোকক লগতে কালি যিহেতু উৰুকা কালি কি হয় কালি আচলতে আমাৰ একো বনোৱা নহ'ব চাগে দুমাহী দিনাহে বনোৱা হ'ব আৰু সঁচা কথা মাঘ বিহুৰ যেতিয়াই আহে মোৰ চুঙা পিঠা বহুত খাবলৈ মন যায় কাৰণ সৰু মানে সৰুৰে পৰা চুঙা পিঠা খাইছিলোঁ ইমানেই মন যায় ইমানেই মিছ কৰোঁ চুঙা পিঠা বুলি ক'লে সঁচাকৈ সেই দিনবোৰ চাগৈ আৰু কেতিয়াও ঘূৰি নাহিব মানে বুকুখন কিবা হৈ আহে চুঙা পিঠা মানে খোৱাৰ যিটো সোৱাদ আছিলে ভাল লাগে আৰু যোনহঁতৰ জেগাত চুঙা পিঠাৰ ইমান বেছি প্ৰভাৱ নাই কিন্তু মই য'ত জন্ম হৈছিলোঁ বা ডাঙৰ হৈছিলোঁ তাত চুঙা পিঠা মানে এনেকুৱা হয় মানে সকলোৰে ঘৰত দুটা বা তিনিটা হ'লেও চুঙা পিঠা বনাইছিল বা বনায় এতিয়াও মাঘ বিহু মানে খুব ভালদৰে উদযাপন কৰে প্ৰতি বছৰে ভাল লাগে ওচৰতেই ভেলাঘৰটো থাকে মেজি থাকে ৰাতিপুৱা জ্বলাই মানে সেই দিনবোৰ সঁচাকৈ বহুত আৱেগিক হৈ যাব মাঘ বিহু অহা বুলি ক'লেই আৰু সেইকাৰণে মাঘ বিহু আহিলেই মই নিজৰ সাধ্য অনুসৰি বা যিমানখিনি সময় হিচাপত পাৰোঁ কিবা কিবি বনাবলৈ চেষ্টা কৰোঁ ঠিক আছে চাই থাকক বেছিকৈ নকওঁ আপোনালোকক এতিয়া এইখিনি অকণমান সময় থাকক নৰ্মেল টেম্পেৰেচাৰ হৈ লওক তাৰপিছত পিঠা বনাম লগতে লাড়ু বনাম আৰু কি কি কৰোঁ সকলোখিনি অকণমান অকণমান শ্বেয়াৰ কৰি গৈ থাকিম আৰু কালি পিঠাগুড়ি আৰু নাৰিকলৰ লাড়ু বনাইছিলোঁ যে শেষত গুড়ি অকণমান ৰৈ গৈছিল শুকাই যোৱাৰ কাৰণে সেইখিনি ভাবিছোঁ এই বেটাৰখিনিতে দিওঁ মানে তেলপিঠাত নাৰিকল সৰহকৈ আছে যে এইখিনিত গুড়িখিনিত গতিকে খাই ভাল লাগিব এইখিনি দিয়াৰ পিছতো খুব ভালদৰে এবাৰ মিলাই ল'লোঁ আৰু তেলপিঠাটো নাৰিকল দিলেই খাই ভালেই লাগিব এইখিনি এতিয়া ৰাখি থ'লোঁ আৰু ৰাতিপুৱাৰ মানে খোৱাটো খাই লওঁ মটৰৰ ৰুটি লগতে আলু বিলাহীৰ চব্জি আৰু এইখিনি হৈছে কেঁচা আমৰ মিঠা চাটনি বহুতখিনি বনাই ৰাখিছিলোঁ খোৱা হোৱাই নাছিলে যেতিয়া আমৰ ছিজন আছিল তেতিয়াই এতিয়াহে লাহে লাহে খাব আৰম্ভ কৰিছোঁ ৰাতিপুৱা খাই লৈ এইখিনি চাফা কৰি দিলোঁ মানে বেলকনিখন আৰু ইয়াতে চাওক পিঁয়াজৰ মানে পিঁয়াজ ৰুইছিলোঁ গুজিও আহিলে ধুনীয়াকৈ পানীয়ে শেষ কৰি দিলে নাজানো কি হয় এতিয়া আৰু এইখিনি কম্প'জৰ কাৰণে ৰাখিছিলোঁ সেইখিনি শুকাই আহিছিলে সেইখিনিও তিতি গ'ল খুব ভালদৰে আৰু জলকীয়া চাওক এতিয়া এই বেটাৰখিনিত মই মিলাম চফ আৰু কাজু কিচমিচ চফ এচামুচ হ'ব লগতে সৰুকৈ কটা কাজু আৰু খিচমিচ কেইটামান এই মানে এইখিনি ট'টেলি অপচনেল হয় আমি আগতে যেতিয়া খাইছিলোঁ মানে সৰুৰে পূৰা তেলপিঠা খাইছিলোঁ নৰ্মেল গুৰ পানী আৰু পিঠাগুড়িৰ সৈতে আৰু ভাল পাওঁ কাৰণে আচলতে এইখিনি মিলাইছোঁ দিলে খাবলৈও ভাল লাগে হয় নাই বাৰু আৰু এতিয়া বনাই আছোঁ লাড়ু নাৰিকলৰ লাড়ু চুজি দিম বুলি ভাবিছিলোঁ কিন্তু চুজিখিনি চালোঁ অনাও নহ'ল বেলেগকৈ অকণমান আছে আৰু চুজি লাৰু নবনাওঁ মানে নাৰিকলেৰে বনাই দিওঁ ভাজি আছোঁ এইফালে আৰু এইফালেও পিঠা বনা হৈ গ'ল তেল পিঠা বেছি নাই বনোৱা এইখিনিকে বনাইছোঁ এনেও দুদিনত শেষেই হৈ যাব আকৌ বনাবই লাগিব নাৰিকলৰ লাড়ু ৰেচিপি আপোনালোকৰ লগত আজি শ্বেয়াৰ নকৰোঁ বাৰু কাৰণ ইয়াৰ আগতে মই বহুতবাৰ নাৰিকলৰ লাড়ু ৰেচিপি শ্বেয়াৰ কৰি ৰাখিছোঁ গতিকে মই আগৰ লিংকটো দি দিম ডেছক্ৰিপশ্যন বক্সত চাই ল'ব পাৰিব চাই থাকিব আৰু কি কি দেখুৱাব পাৰোঁ বিহুৰ আয়োজন দেখুৱাই থাকিম আৰু অকণমান অকণমান লাড়ুকেইটা বনোৱা হৈ গ'ল আৰু এইকেইটাই হ'ল লাড়ু নাৰিকল এফালহে আছিল বাৰু আৰু নাৰিকলৰ লাড়ুকেইটা টান হৈছে চাওক আৰু লাৰু যদি টান নহয় মই খাবলৈ ভাল নাপাওঁ ইমান আৰু লাৰু যদি টানেই নহয় তেনেহ'লে কিহৰ লাড়ু নহয় জানো আৰু এতিয়া যিহেতু ৰাতি হ'ল আৰু ৰাতি ভাতৰ লগত খাবৰ কাৰণে মই বন্ধাকবি কাটি ৰাখিছিলোঁ গৰম পানীত তিয়াই ৰাখোঁ কিছু সময় আৰু এই বন্ধাকবিৰ ভাজিকণ মানে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভাবিছোঁ আৰু বন্ধাকবি ভাজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলগা একোৱেই নাই সকলোৱে জানে আজি মই বনাম মাছৰ মূৰৰ লগত সেইকাৰণে ভাবিছোঁ এই ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ ফিছাখন ভাজিছোঁ মাছ আৰু আলু পিটিকাৰ কাৰণে বন্ধাকবিখিনি আকৌ এবাৰ ধুই ল'লোঁ লগতে পানীও টুকি ৰাখিলোঁ পিঁয়াজ আৰু নহৰু কাটি ৰাখিছোঁ মাছো ভজা হৈ গ'ল আৰু মাছ ভজা তেলতেই মই আজি ভাজিম অকণমান দিছোঁ পাঁচফোৰণ লগতে কাটি লোৱা নহৰু দিলোঁ নহৰুখিনি হেতাৰে অকণমান ভাঙি ল'ম এইদৰে নহৰু যদি তেলত দিয়া হয় খাবলৈ ভাল লাগে আৰু ইয়াত এতিয়া কাটি লোৱা পিঁয়াজ দিলোঁ পিঁয়াজখিনি প্ৰথমতে মই বেছি সময় নাভাজোঁ গেছটো সেইকাৰণে একেবাৰে কমকৈ ৰাখিছোঁ পিঁয়াজখিনি জ্বলি আহিলে ইয়াৰ সোৱাদটো পিছলৈ বেয়া হৈ যাব ভাজিকনৰ মানে ভাজিখনৰ ইয়াত এতিয়া জোখমতে হালধি দিলোঁ আৰু আলু কাটি ৰাখিছিলোঁ এটা লগত এটা জলকীয়া দিছোঁ আলুখিনি মই কিছু ডাঙৰকৈ দিছোঁ মানে এয়া আলুৱে মই মাছৰ সৈতে পিটিকাত ব্যৱহাৰ কৰিম সেইকাৰণে সৰুকৈ দিলে দিগদাৰ হৈ যাব উলিয়াবলৈ আলুখিনি কিছু সময় থাকি ৰাখিছোঁ আলুৰ লগত মানে পিঁয়াজ ভাজিছোঁ কাৰণে পিঁয়াজখিনি প্ৰথমতে মই বেছিকৈ ভজা নাছিলোঁ আৰু যেতিয়া আলুখিনি অকণমান ৰঙচুৱা নিচিনা হৈ আহিলে ভজা অকণমান হ'ল তেতিয়া যিখিনি মই কাটি ৰাখিছিলোঁ বন্ধাকবি বন্ধাকবি দিলোঁ গোটেইখিনি খুব ভালদৰে লৰাই ল'ম আৰু এইদৰে যদি মাছৰ মূৰৰ সৈতে বন্ধাকবি আপোনালোকে এবাৰো বনাই খোৱা নাই এবাৰ খাবচোন খাবলৈ সঁচাকৈ ভাল লাগে নিমখ দিলোঁ নিমখ আগতেও দিয়া আছে কাৰণ মাছ ভাজিছিলোঁ গতিকে নিমখ কমকৈ দিলোঁ আৰু গোটেইখিনি তল ওপৰ কৰি দিম এবাৰ তাৰপিছত ঢাকি থাকি ভাজি থাকিম কাৰণ আলুখিনিও সিজিব লাগিব আলুখিনি কিছু ডাঙৰকৈ দিয়া হ'ল আৰু বন্ধাকবি যিমানেই ভজা হয় সিমানেই খাবলৈ ভাল হয় এতিয়া ঢাকি ৰাখিলোঁ আৰু চাওক লাহে লাহে বন্ধাকবিও সিজি আহিব লগতে আলুখিনিও সিজি আহিব আলু আধা সিজাৰ দৰে হৈছে আৰু সিজিব মানে সিজিব লাগিব ভালদৰে ইয়াত মই এতিয়া অকণমান জিৰা গুড়ি দিছোঁ মই বেলেগ মছলা নিদিওঁ বন্ধাকবি ভাজিলে কিন্তু ঘৰত ভজা জিৰাৰ গুড়ি হয় দিলে খাবলৈ ভাল পাওঁ সেইকাৰণে দিলোঁ আৰু আলু সিজি আহিলে এতিয়া তথাপিও মই আৰু অকণমান সিজিবৰ কাৰণে আলুখিনি আকৌ ঢাকি ৰাখিছোঁ ফাইনেলি আলু ভালদৰে সিজি গ'ল লগতে বন্ধাকবিখিনিও ভালদৰে ভজা হৈ গ'ল আৰু ইয়াত এতিয়া মই ভাজি লোৱা মাছৰ মূৰ দিলোঁ খুব ভালদৰে হেতাখনেৰে ভাঙি ল'ম আৰু গোটেইখিনি খুব ভালদৰে মিক্স কৰিম মাছৰ মূৰ দিয়াৰ পিছত ভাজিবলৈ বেছি সময় নালাগেই গেছটো মিডিয়াম কৰি মই আৰু ঢাকোন নিদিওঁ এতিয়া যিহেতু আলু সিজিলে বন্ধাকবিও সিজিলে ঢাকন দিবলৈ প্ৰয়োজন নাই খুব ভালদৰে গোটেইখিনি লৰাম তল ওপৰ কৰি ভালদৰে লৰাই দিলোঁ আৰু নমোৱাৰ আগে আগে মই দিছোঁ জালুকৰ গুড়ি অকণমান ঠাণ্ডা বতৰ যে জালুকৰ গুৰি দিলোঁ সেইকাৰণে নৰ্মেলো দিলে ভাল লাগে খাবলৈ আৰু ফাইনেলি আমাৰ বন্ধাকবি আৰু মাছৰ মূৰৰ এই ভাজিকণ ৰেডি হৈ গ'ল গৰমে গৰমে ভাতৰ লগত খাবলৈ খুবেই ভাল লাগে আৰু বন্ধাকবিৰ ভাজিখন ৰেডি হৈ গ'ল এতিয়া ভাত খাবও সময় হ'ল গতিকে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব আৰু পুনৰ আহিম এনেকুৱা কিছুমান নতুন নতুন ভিডিঅ'ৰ সৈতে গতিকে সকলোৱে ভালে থাকক বাই বাই